হয় চৰকাৰে উন্নয়ন হোৱা বুলি যিমান ঢাক ঢল নৱজাক কিয় তাৰ এক বিপৰীত ছবি দেখুৱাম নিউজ এইট্টিন অসম নৰ্থ ইষ্টৰ দৰ্শকক আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ পশ্চিম গোৱালপাৰাৰ যি বাপুপাৰা নাটপাৰাত আৰু এই নাটপাৰা গাঁওবাসীয়ে আজি বছৰ বছৰ ধৰি তেওঁলোকে যাতায়াতৰ ক্ষেত্ৰত যমৰ যাতনা ভোগ কৰিবলগীয়া হৈছিল নিউজ এইট্টিন অসম নৰ্থ ইষ্টৰ দৰ্শকক প্ৰথমতে দৃশ্য দেখুৱাম এই পথ এই পথটোৰ অৱস্থা দেখুৱাই আছোঁ এনেধৰণৰ জৰাজীৰ্ণ পথ আজি বছৰ বছৰ ধৰি তেওঁলোকে মৰণত খৰণতে তেওঁলোকে যাতায়াত অব্যাহত ৰাখিবলগীয়া হৈছিল এই পথটো কিন্তু উন্নয়নৰ ক্ষেত্ৰত স্থানীয় বিধায়কগৰাকীয়ে হওক বা চৰকাৰেই হওক তেনেকুৱা ধৰণৰ পকীকৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল তেনেকুৱা ধৰণৰ কোনো ব্যৱস্থা গ্ৰহণ নকৰা বুলি ইয়াত স্থানীয় ৰাইজে আমাক জানিবলৈ আমি দেখুৱাই আছোঁ চৰকাৰৰ যি উন্নয়নৰ সফলস্বৰূপ দেখুৱাই আছোঁ এই গাঁওখন বৃহত্তৰ গাঁও বুলি ক'ব লাগিব যে বাপুপাৰা অঞ্চলৰ যি নাটপাৰা গাঁওখন আৰু এই গাঁওখনৰ এইটোৱে মূল পথ বুলি ক'ব লাগিব এই পথেৰে তেওঁলোকে ওলাই পেলাই যি গোৱালপাৰা লগতে বিভিন্ন ঠাইলৈ যাব লগা হয় আৰু এই পথটোৰ অৱস্থা আমি নিউজ এটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ এনেধৰণৰ যি জৰাজীৰ্ণ পথ আজি বছৰ বছৰ ধৰি তেওঁলোকে এনেধৰণৰ মৰণত খৰণ দি তেওঁলোকে যাতায়ত অব্যাহত ৰাখিবলগীয়া হৈছিল ইয়াত স্থানীয় লোক আছে মই কোনো মানে কথা পাতিব বিচাৰে মই আপোনাৰ কাষত আহিছোঁ দেখা গেছে আপনার বৃহত্তর অঞ্চল কোব লাগবে বাপুপারা নাতপারা এগাওক্ষ এই পথ তো আজ কি বছর আপনার অসুবিধা হয় আজি এই রাস্তাটো তো আজি রাস্তা নহয় আজি বহুত বছর কথা আজি যুগ যুগ গল আজি রাস্তাটো এই এনেকা পৰিস্থিতি আজি লি স্কুলত যাব যত নাকি এক জাবর পানি পরারে এখন পিপলি যাব নয় এনেকা অবস্থা দুরবস্থা মই নিজে তিন চারিদিন দিন বসু ইয়াতে সাইকেলে বুজিছে তাৰপিছত নিজে নিজে মাটি কাটি আমি এতিয়াও চিন আছে এইবিলাক এইবিলাক মাটি দিছোঁ আজি এই এইবাৰো দিয়া হৈছে সেইবিলাক যিবিলাক দ হৈছে এইবিলাক মাটি কাটি দিয়া হৈছে তাৰপিছত এক জাপৰ পানী পৰাৰ লগে লগে এঘাঁঠু পানী হয় এই কাণ্ডো হয় বোকা হয় বোকা হ'লেতো আৰু আমি একে চাইকেলৰ পৰা সৰু বাচ্ছাটো খোজকাঢ়িবই নৰে এনেকুৱা অৱস্থা গতিকে বেমাৰ আজাৰ হ'লে কেনেকুৱা এম্বুলেঞ্চ আহিব পাৰে এতিয়া বেমাৰ আজাৰ হ'লে বৰ্তমানতো এম্বুলেঞ্চ এহাটো বন্ধই বৰ এক যাবোৰ বৰষুণ বোলে ইয়াতে আৰু মানে কোনো গাড়ী আহি পাখে মতা নাই বুজিছা এনেকুৱা অৱস্থা আমাৰ হা কি ক'ব ঘূৰা মই প্ৰথমতে আমাৰ বাওপাৰা আমাৰ বাবুপাৰা নাটপাৰা গাঁৱৰ তৰফৰ পৰা আপোনালোকৰ চেনেলটোক আমি ধন্যবাদ জনালোঁ এই ৰাস্তাটো আজি আমাৰ ভাৰত স্বাধীন হোৱাৰ আজি ছিয়াত্তৰ বছৰ পাৰ হ'ল আমাৰ এইটো এটা আমাৰ যদিও আমাৰ বাৰুপাৰা নাটপাৰা গাঁৱৰ মাজেৰে যোৱা এটি গাঁৱলীয়া পথ কিন্তু এই পথটো আমি এটা ধৰণৰ মুখ্য পথ বুলি এইটো এইকাৰণে ধৰিব লাগে এইটো ৰাস্তাৰে আপোনাৰ ৰখাপাৰা বৰদামাল আপোনাৰ নদিয়াপাৰা ৰাংচাপাৰা বৰদোৰা এই এটা ধৰণৰ বৃহত্তৰ এলেকাৰ মানুহে এইটো ৰাস্তাৰে অহা যোৱা কৰে আৰু আমাৰ এইটো ৰাস্তাৰে ছাত্ৰ ছাত্ৰীসকলে বিদ্যালয়লৈ যায় আগিয়ালৈ গোৱালপাৰালৈ এইটো ৰাস্তাৰে প্ৰায় ছাত্ৰ ছাত্ৰীসকলে অহা যোৱা কৰে এতিয়া বাৰিষাৰ সময়ত আমাৰ এইটো ৰাস্তাৰে ছাত্ৰ ছাত্ৰীসকল অহা যোৱাত বহুত অসুবিধা হয় যাৰ কাৰণে ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়ৰ উপস্থিতিৰ পৰা তেওঁলোকে বঞ্চিত হৈ থাকিবলগীয়া হয় সেয়ে আমাৰ গাঁওবাসীৰ তৰফৰ পৰা আমি আগতে এই ৰাস্তাটো আমি মেৰামতিৰ কাৰণে বা আমি এটা পকীকৰণৰ কাৰণে আমি পি ডাব্লিউ ডি ডিপাৰ্টমেণ্টত আমি আজিৰ পৰা আপোনাৰ দুবছৰ আঢ়ৈ বছৰমান আগতে আমি আপোনাৰ এপ্লিকেশ্যনো দিছিলোঁ কিন্তু এপ্লিকেশ্যন যদিও আমি দিছিলোঁ এই আমার এই রাস্তাটির প্রতি অল্প সঁহারি নজনালে সেই কারণে আমি আজি আমার এই গাঁওবাসীর পৰা আমার এই বর্তমান তার চলিত আমার যে সরকার আমার যে শাসন আমার শাসনের দৃষ্টিতে এই সরকার আমি আমি বিনম্রভাবে আমি অনুরোধ জানাব বিচারি যাতে এই ৰাস্তাটো এটা পকীকরণের ব্যবস্থা করে এই বৃহত্তর এলাকা রাইজর যাতে এটা অহা যার একটা সুবিধা করে দিয়ে এইখানে আমার গাঁতবাসীর তরফের বিনম্র অনুরোধ রাস্তাটা আপনার দেখা গেছে বৃহত্তর অঞ্চল কোব হয় ধন্যবাদ জানাইছো আপনার এইটো যিটো আমাৰ এটা গাঁৱলীয়া পথ যিটো পথ এছ এইচ সংযোগী বাৰ এছ এইচ টুৱেলভ সংযোগী এটা পথ যিটো আগ্ৰিয়াৰ পৰা আপোনাৰ লখিপুৰ মানকাচৰ হৈ সেই পথটোত সংযোগ হৈছে এই পথটো প্ৰায় দুই কিলোমিটাৰ পথ এই পথটোৰ অৱস্থা বহুত শোচনীয় ইপিনে আমাৰ কাষত স্কুলো আছে এখন এম ই স্কুল এখন আছে ছাত্ৰ ছাত্ৰী তালৈ অহা যোৱা কৰাত বহুত অসুবিধা মানে বাইক বা চাইকেল একেবাৰে অসুবিধা হয় বাৰিষা বহুত অসুবিধা এতিয়াও অসুবিধা গোটেই ৰাস্তাটো গাঁত গাতেৰে ভৰ্তি হৈ আছে গতিকে আমি ইমান বছৰ হ'ল আজি স্বাধীনতাৰ প্ৰায় সাতসত্তৰ বছৰ হ'লহি এতিয়াও এই ৰাস্তাটোৰ অৱস্থা এনেকুৱা হৈ আছে ইমান অসুবিধাৰ সন্মুখীন হৈ আছোঁ আমি গাঁৱলীয়া গাঁও গাঁওবাসী ৰাইজ সেয়েহে আমি আমাৰ চৰকাৰখনক অনুৰোধ জনাইছোঁ যাতে তেওঁলোকে এই ৰাস্তাটো পকীকৰণৰ কাৰণে এটা ব্যৱস্থা এটা লয় গাড়ীৰে ভৰ্তি প্ৰাইভেট কাৰ হওক বা বিভিন্ন মাল বস্তু কৰি গাড়ী হওক গোটেই ভৰ্তি হৈ আছে ঘৰে ঘৰে সোনকালে কৰি গোটেই পথটো সোনকালে কৰি দিব লাগে এইটোৱে আমাৰ মানে এটা অনুৰোধ চৰকাৰৰ ওপৰত নিশ্চয় ক'ব লাগিব নিৰ্বাচনৰ সময়ত কিন্তু এই গাঁওখনৰ বিভিন্ন নেতা পালি নেতাই ভিৰ কৰি বিভিন্ন প্ৰতিশ্ৰুতি দিয়ে কিন্তু নিৰ্বাচন শেষ হোৱাৰ পাছত কিন্তু এই গাঁওখনৰ উন্নয়নৰ ক্ষেত্ৰত বা এই পথটো পকীকৰণৰ ক্ষেত্ৰত যেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল তেনেকুৱা ধৰণৰ কোনো ব্যৱস্থা গ্ৰহণ নকৰা বুলি ইয়াৰ স্থানীয় লোকসকলে আমাক জনাইছে মই পুনৰ কৈছোঁ যাতায়তৰ ক্ষেত্ৰত জমৰ যাত্ৰা ভোগ কৰিবলগীয়া হৈছে গোৱালপাৰা জিলাৰ যি পশ্চিম গোৱালপাৰাৰ যি বাবুপারা অঞ্চল লোকসে আজ বছর বছর ধরে এরণ মরণত খরণ দিয়ে যাতায়াত অব্যাহত করলছে নির্বাচনের সময় কিন্তু এই গাঁখনের বিভিন্ন নেতা পাল্টেটায় ভিৰ করে বিভিন্ন প্রতিশ্রুতি দিয়ে কিন্তু নির্বাচন শেষ হওয়ার পিছত কিন্তু এই গাঁখনের উন্নয়নের ক্ষেত্রে বা এই পথ পকীকরণের ক্ষেত্রে কোনো ধরনের ব্যবস্থা গ্রহণ নকা বলে স্থানীয় লোকসকলে জানাইছে আর আমি নিউজ এইট্টিন আস নর্থ ইষ্টর যোগেদি সরকার কিংবা যে বিধায়কগীক দেখাই দিল এই পথটির যে দুরবস্থা এটি এই পথট পনের পকীকরণের ক্ষেত্রে কেন ব্যবস্থা গ্রহণ করে সাই হব লক্ষণীয়